বাৰিষাৰ প্ৰথমটো বানৰ কবলত টিহুৰ লখপুৰ উত্তৰ কেন্দুপুৰী হঠাৎ অহা পানে বিপদ নমাইছে বৃহত্তৰ অঞ্চলটোলৈ। যোৱা কিছুদিন ধৰি অহা নেৰানেপেৰা বৰষুণৰ ফলত ফেনে ফুটুকাৰে উফন্দি উঠিছে নৈ উপনৈসমূহ। বিপদসীমাৰ ওপৰেৰে বৈছে বুঢ়াদিয়া নৈৰ জলপৃষ্ঠ। আতংকত দিন পাৰ কৰিছে নৈপৰীয়া ৰাইজে। ৰাজ্যৰ উজনিৰ পৰা নামনিলৈ বানপানীয়ে লৈছে ভয়ংকৰ ৰূপ। নলবাৰীৰ টিহুৰ লখপুৰ উত্তৰ কেন্দুগুৰিত সময় বাগৰাৰ লগে লগে বহুকেইটা পৰিয়ালৰ লগতে বহুকেইখন গাঁও জলমগ্ন হোৱাৰ আশংকা। বহুকেইটা পৰিয়ালৰ লগতে টিহুৰ নিকটৱৰ্তী অন্তৰ্গত পাহাৰকুচি, ৰামপুৰ, কাউৰীহাগী, কঁঠালমুৰা, ফুচকুচি আদি জলমগ্ন হোৱাৰ আশংকা কৰিছে ৰাইজে। বহুত কিবা কিবা ঠাইতো এনেকৈ চিঙাৰ সম্ভাৱনা আৰু কিছু জেগাত অপৰেদি এনেকৈ গৈ আছে। পথাৰৰ ফালেও বাঢ়ি আছে, নদীৰ ফালেতো এনেকৈ দ্ৰুতগতিত বাঢ়ি আছে। কালিলৈকে হয়তো ইয়াতকৈ বেছি ভয়ংকৰ পৰিচালনা এইবাৰ নহয়, আগে পিছত আহে। আমি মাতিলে, ভাঙিলে, ছিঙিলে যিটোত সকলোৱে আহে তেতিয়া প্ৰশাসন আহে। কিন্তু কোনো ৰেছপনচিবিলিটি স্পেচিয়েল নাথাকে যে সংকটত আছে আমি যাব লাগে। ইয়াৰ আগত প্ৰশাসনৰ পৰা আমি গাড়ী পাইছিলোঁ, এইবাৰ আশা আছে যে আমি কিবা ৰিলিফ পাম। কিন্তু আগে পিছে ৰিলিফ যিমান পাইছিলোঁ তাতকৈ বেছি গালিহে পাইছিলোঁ আমি। এই অঞ্চলৰ মানুহখিনি বেছিভাগ কৃষিজীৱী আৰু ফ্লাড এফেক্টেড এৰিয়া, এইটো তেওঁলোকৰ দায়িত্ব থাকে। প্ৰতি বছৰে ক'ব লাগে কোনোবাই নহয় কোনোবাই। তো গাঁও মানে গ্ৰাম প্ৰধান ইবাৰে হ'ল, আগতে তেওঁ ভাৰপ্ৰাপ্ত থাকে। গতিকে ততালত সমস্যাকো আমি মানে বছৰে বছৰে এনেকৈ হজম কৰি থাকিব লাগে। অত্যন্ত দুৰ্যোগ, ইয়াৰ পিছত মানুহ ৰাস্তাত থাকিব লাগে, নিশালৈকে কিন্তু ভয়ংকৰ পৰিস্থিতি হ'ব পাৰে। বৰষুণত তম্বু নাই, মানে খোৱা আৰু খাদ্যবিলাকৰ মানে কমি আহিব, মানুহবিলাক বিনাচিৰা কৰি যাই থাকে। অত্যন্ত পৰিস্থিতি দুৰ্যোগ পৰিস্থিতিৰ মুখামুখি বছৰে হ'ব লাগে। নিশালৈকে নিশালে আমি সাধাৰণ দিন হাজিৰা কৰা মানুহে এনেকৈ মথাউৰি এটা সম্ভৱ নেকি? কিন্তু কথা হৈছে কি, এইটো আজি নহয় যে 80-90 বছৰ আগৰ পৰা ফ্লাড এফেক্টেড এটা ঘটনা হ'ল, তাৰ পৰা সঁহাৰি পজিটিভলি আমি পোৱা নাই। এই দুৰ্যোগৰ পৰিৱেশ আপোনালোকে বহু গাইখন মই আহ্বান জনাম। আমাৰ মানে কি, আমি স্পেচিয়েলি DC মহোদয়লৈ আমাৰ শ্ৰদ্ধা আছে আৰু বিশ্বাস আছে তেখেতে কৰিব বুলি আমাৰ বিশ্বাস। আৰু এই সময়তটো DC মহোদয়ে যদি বা মহোদয়ে যদি হেল্প নকৰে মানে আৰু বিকল্প ৰাস্তা নাই দৰিদ্ৰ জনতা পানাক্ৰান্ত জনতাৰ কাৰণে। মোৰ আশা আছে নলবাৰী জিলা প্ৰশাসন বিষয়াই দৰিদ্ৰ জনতাৰ প্ৰতি অকণমান হ'লেও সঁহাৰি জনাব আৰু এইটো প্ৰাৰ্থনা কৰোঁ আচলতে কৰি দিয়ক। আমি চাকৰি বিচাৰি কেতিয়াও নাযাওঁ। সংকটৰ সময়ত ফ্লাড এফেক্টেড এৰিয়া মানুহ বানাক্ৰান্ত অঞ্চলে যাতে মুক্তি পায় তাৰে কেনে কেতিয়াবা যাওঁ আৰু দিব লাগে, এইটো আমি কামনা কৰোঁ। বিধায়ক হোৱাটো সংকট, বিধায়ক সমষ্টিটো চেঞ্জ হৈ গ'ল, কিন্তু চন্দ্ৰমোহন পাটোৱাৰী আছিলে, এতিয়াতো বেলেগ বেলেগ আহিছে। বৰক্ষেত্ৰী বুলি কৈছে আমাৰ সেইখিনি, আমি কনফাৰ্ম নহয়, আমাৰ হাতত কনফাৰ্মেশ্যন নটিছ নাই। কিন্তু এতিয়া পতকৈও অসম্ভৱ নহয় এতিয়া আমি কোন ক্ষেত্ৰ কোনটো সমষ্টিত পৰোঁ। প্ৰশাসনক এইটো কাটৰে আহ্বান জনাম, যি য'তেই নপৰোঁ কিয়, যোনটো সমষ্টিয়ে নপৰোঁ কিয়, পেটৰ ভোকেতো চাৰে সীমা নিবিচাৰে বা বুজিও নাপায়। ভাবিম দুখীয়া দৰিদ্ৰ জনতা বা খেতিয়ক মানুহখিনিৰ কাৰণে, কৃষিজীৱী পশুজীৱী মানুহখিনিৰ কাৰণে অতি সোনকালে খাদ্য ব্যৱস্থা কৰিব লাগে।